নমস্কাৰ বন্ধু বান্ধৱীসকল, আপোনালোকক এডুকেশ্যন ফৰ অসম চেনেলটোলৈকে প্ৰথমতে স্বাগতম জনাইছোঁ। বহুত ভাল খবৰ আহিছে, 7 অক্টোবৰত ফাইনেলি প্ৰথমটো এডভাৰটাইজমেণ্ট মুকলি হ'ব এই বছৰৰ, আৰু তাৰ লগে লগে অক্টোবৰ মাহৰ ভিতৰতে আহিব অন্যান্য 22,000 ভেকেঞ্চি, যিটো ADRE, APDCL আদি সংলগ্ন থাকিব। তো ভিডিঅ'টোত আমি গোটেইখিনি তথ্য আলোচনা কৰিম, আহক ভিডিঅ'টো আৰম্ভ কৰোঁ। তো প্ৰথম কথা, অসম পুলিচত ভেকেঞ্চি আহিব 7 অক্টোবৰত। যিটো ভেকেঞ্চি আহিব সেই ভেকেঞ্চিটো নিশ্চয় অসম পুলিচৰ হ'ব, আৰু অসম পুলিচৰ 5,000 ভেকেঞ্চি আহিব বুলি হিমন্ত বিশ্ব শৰ্মা ছাৰে আজি ঘোষণা কৰিছে, আৰু ইয়াৰ লগে লগে অক্টোবৰ মাহত অন্যান্য 22,000 ভেকেঞ্চি আহিব। তাৰে ভিতৰত ADRE থাকিব। ADRE অৰ্থাৎ আসাম ডাইৰেক্ট ৰিক্ৰুইটমেণ্ট কমিশ্যনৰ যি যুটীয়া বা সংলগ্ন পৰীক্ষা, সেই পৰীক্ষা য'ত ক্লাছ থ্ৰী ক্লাছ ফ'ৰৰ কিমান ভেকেঞ্চি থাকিব, ইয়াৰ আগতে বহু আগতেই এখন লিষ্ট দিছিলে, ক্লাছ থ্ৰী বা গ্ৰেড থ্ৰীৰ 7,000 থাকিব আৰু ক্লাছ ফ'ৰৰ 4,939টা থাকিব, হাতে পাছে প্ৰায় 12,000। ইয়াতকৈ বেছি হৈ আহিব পাৰে, কিয়নো APDCLৰ পদখিনিও এই যি ডাইৰেক্ট ৰিক্ৰুইটমেণ্ট ইয়াতে সংলগ্ন হ'ব বুলি ইতিমধ্যে গম পোৱা গৈছে, আৰু সেই গম পোৱা তথ্যখিনি মই আপোনালোকক দেখুৱাম। তাৰ আগতে আপোনালোকে হিমন্ত বিশ্ব শৰ্মা ছাৰৰ আজিৰ ভাষণটো অকণমান চাই লওক। এই 7 অক্টোবৰত আৰু 5,000 পোষ্ট ওলাব, আৰু মই আগতে কোৱাৰ দৰে অক্টোবৰত 22,000 ওলাব, 1,00,000টো পাৰ হৈ যাব, এতিয়া 1,10,000লৈকে গতি কৰিব। নিশ্চয় এতিয়া আপোনালোক কনফাৰ্ম হ'ব পাৰিছে, আৰু অক্টোবৰ মাহত এই ভেকেঞ্চি অহাৰ লগে লগে আপোনালোকে পঢ়িবৰ হৈছে। তো ইতিমধ্যে ডাইৰেক্ট ৰিক্ৰুইটমেণ্টৰ ক্লাছ থ্ৰী ক্লাছ ফ'ৰ সকলোখিনি পদৰ বাবে অসমীয়া মাধ্যমৰ তথা ইংৰাজী মাধ্যমৰ PDF আমাৰ ৱেবছাইট assamgkpedia.com এভেইলেবল কৰা হৈছে, ডেছক্ৰিপশ্যনতো লিংক দিয়া হৈছে, আপোনালোকে সেইটো চাই ল'ব। তো বহু আগতে আমি গম পাইছিলোঁ যে APDCLত প্ৰায় 5,000 ভেকেঞ্চি আছে, য'ত MJM AAO অফিচ কম ফিল্ড এছিষ্টেণ্ট ড্ৰাইভাৰ সহায়ক আদি পোষ্ট আছিলে, আৰু এইবিলাক পোষ্টৰ কেনেকুৱা কোৱালিফিকেশ্যন কি সেই বিষয়ে আমি ইয়াৰ আগৰ বহুকেইটা ভিডিঅ'ত আলোচনা কৰিছিলোঁ, তো আপোনালোকে চাই ল'ব। আৰু আজি যিখন নোটিচ আহি আমাৰ হাতত পৰিছে, সেই নোটিচখনত APDCLৰ সহায়ক পোষ্টৰ বিষয়ে উল্লেখ আছে। তাত এনেকৈ উল্লেখ আছে যে আসাম ডাইৰেক্ট ৰিক্ৰুইটমেণ্ট কমিশ্যনৰ বা ষ্টেট লেভেল ৰিক্ৰুইটমেণ্ট কমিশ্যনৰ যি ক্লাছ ফ'ৰ পোষ্ট, সেই ক্লাছ ফ'ৰ পোষ্টত APDCLৰ সহায়ক পোষ্টখিনি ইনক্লুড কৰা হৈছে। আৰু ইয়াতে লগতে কৈছে যে আৰু ইলিজিবিলিটি ক্ৰাইটেৰিয়া এই সহায়ক পোষ্টখিনিৰ হ'ব মিনিমাম HSLC পাছ, লগত ITI চাৰ্টিফিকেট বা ডিপ্ল'মা থাকিব লাগিব, আৰু সেই অনুসৰি ট্ৰেডৰ কথাও ইয়াতে উল্লেখ কৰিছে। এইকেইটা ট্ৰেড থাকিলে আপোনালোকে এই ডাইৰেক্ট ৰিক্ৰুইটমেণ্টৰ লগতে বা ষ্টেট লেভেল ৰিক্ৰুইটমেণ্ট কমিশ্যনে যি ভেকেঞ্চি উলিয়াব তাত ক্লাছ ফ'ৰৰ এই সহায়ক পোষ্টখিনিতো ছিলেকশ্যন হোৱাৰ সুযোগ লাভ কৰিব পাৰিব। তো এই লেটাৰখন 26 তাৰিখৰ আছিলে, আৰু এই লেটাৰখন মতে যিখিনি তথ্য সেইখিনি মই আপোনালোকক ইয়াতে জনালোঁ। আৰু যিয়ে নহওক, যিসকলে ভিডিঅ'টো হেক কৰি চাইছে তেওঁলোকে আমাৰ যিটো ষ্টাডি চেনেল সেই চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব, তাতে আপোনালোকে এতিয়াৰ পৰা ৰেগুলাৰ GK মেথছ আদি ছেশ্যন লাভ কৰিব, আৰু লগতে হোৱাটছআপ চেনেলটো আপোনালোকে ছাবস্ক্ৰাইব কৰি ল'ব, তাত আমাৰ যিমানবিলাক ৱেবছাইটৰ কুইজ আছে বা জব আপডেট আছে সেইবিলাকৰ লিংকবিলাক দি থকা হ'ব, লগতে আপোনালোকে হোৱাটছআপ চেনেলটোত ফ্ৰী PDF লাভ কৰিব। তো ভিডিঅ'টো এইখিনি লাইক কৰিব, শ্বেয়াৰ কৰিব, ধন্যবাদ।